গুড ইভিনিং আৰু আজি হৈছে শনিবাৰ আৰু এতিয়া দুপৰীয়া সময় হৈছে 12:30 আৰু কালি ডান্স চাই থাকোঁতে মোৰ দুটামান ডান্সৰ পিছতে ইমান পেটৰ বিষ আৰম্ভ হ'ল তাৰ পিছতো আৰু ভিডিঅ' কৰা সম্ভৱ নহ'ল তাৰ পিছত ঘৰলৈ আহিলোঁ আৰু মোৰ ডান্সৰ নহ'ল আৰু লগতে আপোনালোকক দেখুৱা নহ'ল আৰু ডান্সৰ পাৰফৰ্মেন্সবিলাক কিন্তু বৰ ধুনীয়া ধুনীয়া হৈছে শুনিছোঁ দেই দেখা নাই আৰু হাজবেণ্ডে দুটামান মোবাইলত ৰেকৰ্ড কৰি আনিছিলে তাৰ দেখিছোঁ দুটামান আৰু আজি শনিবাৰ ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিম বুলি থাকিয়ে গ'ল আৰু গাটো ইমান ভাল নাছিল আজি সেইবাবে ভিডিঅ'টো আৰম্ভ কৰিব পৰা নাছিলোঁ আৰু এতিয়া 12:30 বাজিল এতিয়া যাবলৈ ওলাইছোঁ পূজাখনলৈ যিহেতু ওচৰতে পূজা চলি আছে নগ'লেও মনটো ভাল নালাগে আৰু তাত এতিয়া লাড়ু বনোৱা পৰ্ব চলি আছে আগতে যাব বিচাৰিছিলোঁ ৰাতিপুৱাতে কিন্তু যোৱা নহ'ল আৰু এতিয়া যাবলৈ ওলাইছোঁ আৰু ভাবিলোঁ এইখিনি সময়ৰ পৰা ক'ত ক'ত যাওঁ কি কৰোঁ নকৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু পূজাখনত কেনেকৈ কেনেকৈ আজিৰ দিনটোত এনজয় কৰোঁ আপোনালোককো দেখাম আৰু বাবু অলপ আগতে গৈছে পূজাখনলৈ যিহেতু ঘৰৰ ওচৰতে আৰু এতিয়া সি নিজে নিজে যাব পাৰে আৰু তাক লৈ আহিম এতিয়া আহি গা ধুৱাই দিম ৰাতিপুৱা গা নুধুৱাকৈ গৈছে আৰু এতিয়া মই যাওঁ তাতে আৰু অলপ সময় থাকিম আৰু পূজাখনত কি কৰোঁ নকৰোঁ আপোনালোককো দেখুৱাই থাকিম আপোনালোকে চাই থাকিব মোৰ লগত পূজা আৰু আজি যিহেতু ফুৰালি আবেলিলৈকে অলপ এনজয় হ'ব আজি সেইকাৰণে যিহেতু চাই থাকিবচোন শেষলৈকে আৰু বৰ্তমান মই আছোঁ পূজাত আৰু এয়া হাতেৰে মেলি ঘৰ মহিলাসকলে বনাই আছে লাড়ু আৰু কিছুমানে পিঠাগুড়ি খুন্দি আছে আৰু এয়া কিছুমানে পাচলি কটাত ব্যস্ত আৰু মই যিহেতু অহাত অলপ পলমে হ'ল আৰু এইফালে বনাই আছে খিচাৰী ভাজি এইবোৰ বনাই আছে আৰু এইফালে সৰু ল'ৰা ছোৱালীহঁতক গীত গাবলৈ দিছে আৰু এতিয়া সৰু ল'ৰা ছোৱালীবোৰক খেলিবলৈ দিছে মেজিক চেয়াৰ আৰু এয়া সকলো ল'ৰা ছোৱালীয়ে মিলি দৌৰি আছে চেয়াৰ পাবলৈ আৰু এতিয়া সৰু ল'ৰা ছোৱালীবোৰৰ মেজিক চেয়াৰ খেলা হ'ল আৰু এতিয়া আমি মহিলাসকলে খেলিম ষ্টেজৰ ওপৰত মেজিক চেয়াৰ
পৰা পুৰস্কাৰ পালো সেকেন্ড পালো ফাৰ্ষ্ট না পালো এইভাবে লড়াৰ কান্দি কান্দি অৱস্থা একেবাৰে নাই এতিয়া সুপে হোৱা নাই পূজাৰ পৰা লৈ আহিলো কান্দি থকাৰ কাৰণে আৰু কোনোমতে আহি গাটো ধুৱাই দিলো কান্দি আছে আৰু তাৰ আগত চিট কৰিলে পাছত কৈ আছো কিন্তু মই 10 টকা পাইছো দে এয়া নহয় আৰু এতিয়া বাজিল আবেলি 4টা আৰু পূজা ইতিমধ্যে হুৰালি যাত্ৰা কৰিবলৈ লৈছে আৰু আৰু এয়া ইহঁতে এতিয়া খিচাৰি খাই আছে একেবাৰে শেষৰ বেচ আৰু মৰ হাত পলম হ'ল খিচাৰি খোৱা নহ'ল আৰু এতিয়া হুৰালি যাত্ৰা আৰম্ভ কৰিব